1200 plus reporters 66 stamps sold Guwahatiত ekebare uthai diya noy lockdown khumbaro pra arambho hobo unlock prokriya logote Guwahatiৰ besorkari sarkari sokolo protisthan byabohik protisthan sokore covid porikha kora hobo badhyotamulok kora hoise kebol Guwahatiতে noy obokro ahom dhori ei podokkhep mok grohon kora hobo ব্যক্তিগত চিকিৎসালয়ৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব কাৰণ ব্যক্তিগত চিকিৎসালয় কিবা কোনো যদি কোভিড-19ৰ হটস্পট ৰূপে পৰিগণিত হ'ব ধৰে তেনহলে ই হ'ব সামগ্ৰিকভাৱে সমাজৰ বাবে এক ভয়ংকৰ লগতে প্লাজমা থেৰাপীৰ কথাও কলে আছে স্বাস্থ্যমন্ত্ৰী এই সকলো বিষয় আপোনালোকৰ বাবে লৈ আহিম পুনপুনে এখন প্ৰচাৰত আমাৰ হতে চিকিৎসক থাকিব আমাৰ সতীৰ্থ স্বাস্থ্য সাংবাদিক থাকিব আন বহুকেইগৰাকী লোক থাকিব প্ৰথমটো খবৰ আপোনালোকক জনাই ল'ব বিচাৰিছো যে গুৱাহাটী মহানগৰীত একেবাৰে লকডাউন উঠাই দিয়া নহয় সোমবাৰৰ পৰা আৰম্ভ হ'ব আনলক প্ৰক্ৰিয়া সংবাদপত্ৰত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে আগষ্ট মাহে আৰু অধিক বিপদ কঢ়িয়াই অনাৰো আশংকা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আমি স্বাস্থ্যমন্ত্ৰীৰ এই ভাষ্য আপোনালোকক শুনাম কি ক'লে হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে আগবঢ়াই লৈছে আৰু গুৱাহাটীত যেতিয়া আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব দোকানত কাম কৰা ব্যক্তি তেওঁলোকৰ কৰ্মচাৰী কাৰ্যালয়ত অফিচত অহা ব্যক্তি এখেতসকলে বাধ্যতামূলকভাৱে কোভিড টেষ্ট কৰিব লাগিব গতিকে ব্যৱসায় বাণিজ্যিক প্ৰতিষ্ঠানৰ লগত জড়িত মালিক শ্ৰমিকসকলে আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত অহা কৰ্মচাৰীসকলে তেওঁলোকে কোভিড 19 পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব যদিহে বিগত দুমাহ বা এমাহত তেওঁলোকে কোভিড 19 পৰীক্ষা কৰা নাই আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব একেকোবে লকটো আনলক হৈ নাযায় আনলক ওৱান হ'ব তাত কিছু মুখ্য সচিবে দিব নটিফিকেশ্যন আজি আমি হেলথ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ ভিউ দিম স্বাভাৱিকতে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু একেলগে গোটেইখন খুলি নাযায় গ্ৰেজুৱেলি খুলিব আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব একেলগে কিন্তু সকলো খোল নাখায় গ্ৰেজুৱেলি খুলিব বুলি আজি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু মুখ্য সচিবে এই সন্দৰ্ভত পৰৱৰ্তী নিৰ্দেশনা জাৰি কৰিব কিন্তু প্ৰথমটো বিষয় চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠান ব্যৱসায়িক কেন্দ্ৰ দোকান পোহাৰত কাম কৰা কৰ্মচাৰী বা দোকানৰ মালিক ব্যৱসায়িক কেন্দ্ৰৰ মালিক সকলোৱে কোভিড পৰীক্ষা কৰিব লাগিব বাধ্যতামূলক কৰা হৈছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এই ঘোষণা কৰিছে এই সন্দৰ্ভতে অধিক জনাব আমাৰ সতীৰ্থ স্বাস্থ্য সাংবাদিক ঋত্বিক কৌশিকে ঋত্বিক পোনপটীয়া সম্প্ৰচাৰত আপোনাৰ কাষলৈ গৈছো পৰীক্ষা এতিয়া সকলোৱে কৰিব লাগিব চৰকাৰীয়ে হওক বেচৰকাৰীয়ে হওক কোভিড বাধ্যতামূলক হৈছে কোভিড পৰীক্ষা কৰাটো চাওক পাঞ্জাল ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীয়ে যি তেওঁ সংবাদমেলৰ সম্বোধন কৰিছিল তাত এটা কথা উল্লেখ কৰিছে যে যি আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া লকডাউন আছে শেষ একেবাৰে নহয় সেইটো লাহে লাহে তেওঁলোকে যি গুৱাহাটী মহানগৰী আছে সেইটো আনলক কৰিব আৰু তাত এটা কথা কোৱা হৈছে যে তেওঁলোকে চিকিৎসালয়ৰ কথা কোৱা হৈছে যে যি ব্যক্তিগত চিকিৎসালয় নাৰ্ছিং হোমসমূহ আছে তাত তেওঁলোকে সেই কোভিড 19ৰ টেষ্টিং যি মেচিন আছে সেই মেচিন তেওঁলোকে তাত বহাব লাগিব আৰু নিজৰ যিখিনি কৰ্মচাৰী আছে চিকিৎসক হওক বা আন কৰ্মচাৰী আছে তেওঁলোকক পৰীক্ষা কৰাব লাগিব তিনিদিনৰ মূৰে মূৰে আৰু তাৰ সমান্তৰালভাৱে এটা কথা কোৱা হৈছে যে গুৱাহাটী মহানগৰীত যিসকলে দোকান হওক ব্যৱসায়িক প্ৰতিষ্ঠানত কাম কৰে চৰকাৰী কাৰ্যালয়ত কাম কৰে ব্যক্তিগত কাৰ্যালয়ত কাম কৰে কৰ্পৰেটত কাম কৰে সকলোৱে কোভিড যি টেষ্ট আছে সেই কোভিড টেষ্ট কৰিব লাগিব কিন্তু এই ক্ষেত্ৰত তেওঁ কৈছে যে সেইটো সকলোৰে কাৰণে নহয় সেইটো ৰেণ্ডমলি হ'ব যদি জনতা ভৱনত তেওঁ এটা এক্সাম্পল দিছিল যে জনতা ভৱনত যদি 200 মানুহ সোমাইছে তাৰ 20 মানুহৰ ৰেণ্ডমলি বিচাৰিব আৰু তেওঁলোকৰ পৰীক্ষা কৰিব আৰু আন এটা তেওঁ এক্সাম্পল দিছিল যে কোনো দোকানত যদি বা ব্যৱসায়িক প্ৰতিষ্ঠানত 10 তেওঁলোকৰ কৰ্মচাৰী আছে তাৰ 3 বা 4 তেওঁলোকে পৰীক্ষা কৰিব আৰু এনেধৰণে সকলোৰে কাৰণে সেইটো প্ৰযোজ্য হ'ব আৰু এটা কথা কৈছিল যে আগষ্ট মাহৰ ভিতৰত তেওঁ 3 লাখ যি টেষ্ট আছে সেই টেষ্ট তেওঁলোকে সম্পূৰ্ণ কৰিব বৰ্তমান সময়লৈকে আজিৰ দিনলৈকে 110,000 লোকক যি কোভিড টেষ্ট সেই কোভিড টেষ্ট কৰিলে আৰু 190,000 এতিয়াও বাকী আছে যোনটো টাৰ্গেট আছে অসম চৰকাৰৰ বা অসম স্বাস্থ্য বিভাগৰ আৰু তেওঁ এটা উল্লেখ কৰিছে যে আগষ্ট মাহৰ ভিতৰত যিখিনি সময়ত অসমৰ কাৰণে বা গুৱাহাটীৰ কাৰণে সকলোতকৈ কঠিন সময় হ'ব কাৰণ তাত বহু লোক পজিটিভ হোৱাৰ সম্ভাৱনা আছে আৰু সেই লোকসকলক 190,000 টেষ্ট আগষ্ট মাহৰ ভিতৰত জুলাই আজি 16 তাৰিখ আৰু এইকেইদিন আৰু একমাহ
এই সময়ছোৱাত তেওঁলোকে 190,000 কৰিব আৰু যাৰ কাৰণে তেওঁলোকে এটো বাধ্যতামূলক কৰিছে যে সকলো প্ৰতিষ্ঠান বা যি সকলে কৰিব সরকারি হোক বেচৰকাৰী হোক আপুনি কলে সকলো প্ৰতিষ্ঠান বেচৰকাৰী কাৰ্যালয় হোক সরকারি কাৰ্যালয় হোক দোকান পোহাৰে সকলোৱে পৰীক্ষা কৰা হ'ব কিন্তু আপুনি